আম্বানীৰ চিৰিয়াখানাৰ পৰা অসমৰ চিৰিয়াখানাৰ বন্যপ্ৰাণী পুনৰ ঘূৰাই অনাৰ দাবীত উত্তাল প্ৰতিবাদ। চৰকাৰে বিধানসভাত ভুল তথ্য দাখিল কৰাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰে চিৰিয়াখানা সুৰক্ষা মঞ্চই। এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ হীৰেণ গোহাঁয়ে। চিৰিয়াখানাখন লুপ্ত কৰিব বিচৰা কাৰ্যত মই ঘোৰ প্ৰতিবাদ কৰোঁ। মই বৰ সন্তুষ্ট, যিবোৰ কাণ্ড কাৰখানাৰ কথা শুনিছোঁ দেখিছোঁ। মই যেতিয়া চিৰিয়াখানা আৰম্ভ হৈছিল মই তেতিয়া আছিলোঁ। সেই সময়ত কি সুন্দৰ পৰিৱেশ আছিল, মানুহৰ কিমান উৎসাহ আছিল। এতিয়া কিন্তু এইটো অৱস্থা কৰিছে আমাৰ নিজৰ চৰকাৰে, যি চৰকাৰে ইয়াক প্ৰতিপালন কৰা উচিত আছিল। গতিকে এইটো ঘোৰ মানে এটা ষড়যন্ত্ৰ, আৰু এখেতসকলে কোৱাৰ নিচিনাকৈ আম্বানীয়ে যাতে গোটেইবোৰ চিৰিয়াখানা দখল কৰিব পাৰে, এইটো প্ৰাইভেট প্ৰপাৰ্টি কৰিব পাৰে, সেইকাৰণে এইটো এটা আৰম্ভণি। এই হিন্দুত্বৰ কথা কয়, ৰামৰ কথা, এইবোৰ একো থাকি আচলতে আদানী আম্বানীয়ে মূল কথা। গুজৰাটত থকা আম্বানীৰ চিৰিয়াখানালৈ মুঠ 1100ৰো অধিক বন্যপ্ৰাণী অসম ৰাজ্যিক চিৰিয়াখানাৰ পৰা নীতি বহিৰ্ভূতভাৱে লৈ যোৱা বুলি অভিযোগ চিৰিয়াখানা সুৰক্ষা মঞ্চৰ। অসমত হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী লুণ্ঠন চলোৱাৰো অভিযোগ আনিছে মীৰা বৰঠাকুৰে। হিমন্ত বিশ্ব শৰ্মাই যদি ভাবিছে দুই চাৰিজন মানুহে চিৰিয়াখানা ৰক্ষণাবেক্ষণত মাত মাতিছে, মই কেৰেপ নকৰোঁ। এটা কথা হিমন্ত বিশ্ব শৰ্মাই জনাৰ কথা অতি হ'লে অন্ত হয়। তেওঁ গোটেই অসমৰ সা সম্পদ কেইখনমান দলং বনাই, কেইটামান ৰাস্তা বনাই ৰাইজক এইটো তেওঁ আভুৱা ভৰিব নোৱাৰে যে অসমৰ উন্নয়ন হৈছে। আজি তেওঁ যেনেকৈ ৰাজহুৱা সম্পদ এটা এটাকৈ ব্যক্তিগতকৰণ কৰাত যেনেকৈ হাত উজান দিছে, তেওঁ এইটো কথা পাহৰি যাব নালাগে। ৰাইজে দিছে যেনেকৈ, টানি নিবলৈও ৰাইজক বেছি সময় নালাগে। সেইকাৰণে কৈছোঁ গুৱাহাটীৰ চিৰিয়াখানাখন যাতে তেওঁলোকে ব্যক্তিগতকৰণ কৰিব নোৱাৰে, তাৰ কাৰণে আইনী ব্যৱস্থা ল'বৰ কাৰণেও আমি ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ লগত আমি যোগাযোগ কৰিছোঁ। এনেকৈ হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগত সম্পত্তিৰ নিচিনাকৈ যি মন যাব খেয়ালখুচি মতে তাকে কৰিব, এইটো আমি সহ্য নকৰিম। অসম ৰাজ্যিক চিৰিয়াখানাত বৰ্তমানৰ চৰকাৰে বন্যপ্ৰাণী বেচা কিনাৰ এখন কলা বজাৰত পৰিণত কৰাৰ অভিযোগ সুৰক্ষা মঞ্চৰ। এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে বহু কেইগৰাকী জ্যেষ্ঠ নাগৰিক। অৱশ্যে চিৰিয়াখানাৰ ভিতৰত প্ৰতিবাদকাৰীক প্ৰৱেশত বাধা প্ৰদান কৰে আৰক্ষীয়ে। কিন্তু চিৰিয়াখানা সুৰক্ষা মঞ্চৰ এই প্ৰতিবাদী কাৰ্যসূচীয়ে চৰকাৰৰ সিদ্ধান্তত কি প্ৰভাৱ পেলায় সেয়া সকলোৰে প্ৰশ্ন। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জীৱৰ সৈতে অচিন্ত পতংগীয়া, NB News।